এতিয়া আনবক্সিং কৰিম প্ৰথম গধুৰ বস্তুটোৰ পৰা যিটো গধুৰ আছে সেইটোৰ পৰা আনবক্সিং কৰোঁ। হেল্ল' গাইজ এণ্ড ৱেলকাম বেক টু মাই চেনেল। আৰু মই এতিয়া আছোঁ স্কুলত। এমেজনৰ পৰা যিকেইটা পাৰ্চেল আহিবলগীয়া আছিলে এতিয়া আহি পাইছে, মোক ফোন কৰিছে, মই অলপ দেৰিকৈ যাম, গৈ মেলি পাৰ্চেলকেইটা ল'ম, তাৰপিছত ঘৰত গৈ আনবক্সিং কৰিম। তো ভিডিঅ'টো চাই থাকক শেষলৈকে। আজি ভাবিছিলোঁ ভিডিঅ' নবনাওঁ বুলি, কিন্তু পাৰ্চেলকেইটা আহিল, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো বনাই দিওঁ। ব'লক আজি ঘৰত গৈ আনবক্সিং কৰিম আৰু এতিয়া ভিডিঅ'টো চাই থাকক। এতিয়া মই যাওঁ পাৰ্চেলটো আনিব। চাওক পুৰা ৰ'দ দি আছে, চাওক বেয়া ৰ'দ দিছে আজি। এতিয়া মই গৈ আছোঁ ঘৰত, পাঁচনাঘাটৰ ফালে গৈ আছোঁ ঘৰলৈ, কাৰণ পাৰ্চেলকেইটা আছে, পাৰ্চেলকেইটা লৈ ঘৰত যাম। ঘৰত গৈ আজি আনবক্সিং কৰিমগৈ, তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি চাওক সাংঘাতিক ৰ'দ দিছে, পুৰা ৰ'দ দিছে আজি। এতিয়া বোলো সোনকালে যাওঁ আৰু পাৰ্চেলকেইটা লৈ ঘৰত যাওঁ। আজি পাঁচনাঘাটো যাব লাগিব, এফালেদিয়ে যাওঁ, বেছি দূৰ নাই আৰু। যদি মোৰ পাৰ্চেলকেইটা লোৱা হ'ল কমপ্লিট, তেতিয়া ঘৰত যাওঁ। ঘৰত গৈ মেলি এইকেইটা আনবক্সিং কৰিব লাগিব। ব'লক আজি বহুত বেয়া ৰ'দ দিছে দেই। মই এতিয়া তাতে ৰাস্তা ঘাট, এতিয়া যাব লাগিব ৰাইট চাইডে, ৰাইট চাইডে ৰাস্তা গ'লে ঘূৰা গাঁও হয়। এতিয়া মই পালোহি ঘৰ আৰু এতিয়া কৰিব লাগিব আনবক্সিং। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, কি কি বস্তু অৰ্ডাৰ দিছিলোঁ গোটেইখিনি দেখুৱাই আছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। এইটো মোৰ ফাৰ্ষ্ট আনবক্সিং ভিডিঅ', তো কেনেকুৱা হয় চাওক। এতিয়া আনবক্সিং কৰিম প্ৰথম গধুৰ বস্তুটোৰ পৰা, যিটো গধুৰ আছে সেইটোৰ পৰা আনবক্সিং কৰোঁ। অক্টোপাছ ট্ৰাইপড, দামকেইটা মই স্ক্ৰীণত দি দিম, তেনেকৈ চাই ল'ব, যদি পাৰে পাৰ্চেল কৰিব পাৰিব নেকি। আমাৰ হ'ল কেমেৰামেন, কেমেৰামেনক এতিয়া চুটি, যোৱা তুমি যোৱা, তুমি যাব পাৰা। এতিয়া মোবাইলটো লগাই লৈছোঁ ট্ৰাইপডডালত। এতিয়া নেক্সট এইটো আনবক্সিং কৰোঁ, চাওক কি আছে দেখুৱাই আছোঁ আপোনাক। পিছলৈ শ্বট গান মাইক লগাবলগীয়া হ'লে এইটো ব্যৱহাৰ কৰিম। এইটো হ'লে শ্বট গান মাইক লগাব পৰা যাব। এইটো ছাইডত থওঁ এতিয়া, নেক্সট আকৌ আহিল, এইটো এইখিনি পিছত পেলাই দিম বাৰু। এতিয়া আহিল এইটো, এইটোত কি আছে চাওঁ, কি আছে দেখুৱাই আছে আপোনাক সকলোকে। এইটো আৰু এটা আছে, এইটো এইটোত কি আছে দেখুৱাই আছোঁ আপোনালোকক সকলোকে। এইটো হ'ল হেলমেট মাউণ্ট, এইটো বিশেষ দৰকাৰ প্ৰয়োজনীয় বস্তু, এইটো অৰ্ডাৰ দিছিলোঁ। এইটো হ'ল জে মাউণ্ট, ইয়াৰ লগত আহিছে, হেলমেটৰ কালাৰটোৰ লগত মিলাই এইটো আনিছোঁ আৰু, এইটো মানে য়েল্ল', মই দিছিলোঁ অৰেঞ্জ কিন্তু আহিল য়েল্ল', হেলমেটৰ কালাৰটোৰ লগত মিলিব তেওঁ, একচন প্ৰ' কোম্পানী।
সেইটো মই বেলেগ এটা ভিডিঅ'ত বনাম, হেলমেটটো কেনেকৈ মাউণ্ট কৰিলোঁ বেলেগ এটা ভিডিঅ'ত আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে চাব ভিডিঅ'বিলাক। আৰু নেক্সট আৰু ভাল ভাল ভিডিঅ' আহি আছে। এইখিনিয়ে বস্তু, এটা এটা দুটা এইটো তিনিটা আৰু ট্ৰাইপডালৰ সৈতে চাৰিটা, চাৰিটা বস্তু দিছোঁ। আৰু গোটেইকেইটা বস্তুৰ লিংক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে যদি বিচাৰে পাৰ্চেল কৰিব পাৰিব। আৰু এবাৰ ট্ৰাইপডালেৰে আপোনালোকক ভিডিঅ' এটা বনাই দেখুৱাই আছোঁ চাওক। এতিয়া মই ভিডিঅ' বনাইছোঁ ট্ৰাইপডালেৰে, তো অলপ ৱাইড এংগল হৈছে, চাই লওক, অলপ ৱাইড হৈছে এতিয়া, তো ভিডিঅ' চিডিঅ' বনাই ভাল লাগিব, এতিয়া অলপ ষ্টেবিলাইজো হ'ব, এতিয়া চাই লওক। এতিয়া ট্ৰাইপডালৰ লগত যোনটো আহিছিলে মাউথটো, এইটো মোবাইল হোল্ডাৰটো, মোবাইল হোল্ডাৰ মই এইটো নলগাওঁ, মোবাইল হোল্ডাৰ লগাম এইটো যোনটো মই এক্সট্ৰাকৈ অৰ্ডাৰ দিছিলোঁ, এইটো এইটো লগাম ট্ৰাইপডালত। তো এতিয়া লগাই লওঁ, লগাই মেলি দেখুৱাই আছোঁ, ৰখিব। এতিয়া চাওক, এইটো লগাই দিলোঁ, এইটোত মই কেতিয়াবালৈ যদি শ্বটগান মাইক ব্যৱহাৰ কৰোঁ তেতিয়া এইটো লগাব পাৰিম, সেইকাৰণে মই এতিয়া অৰ্ডাৰ দিলোঁ, এবাৰেই অৰ্ডাৰ দিছোঁ আৰু ভালকৈ অৰ্ডাৰ দি দিছোঁ। এইটো হ'ল মাউথ, এইটো হেলমেটত লগাম, এইটো ভিডিঅ' মই এক্সট্ৰাকৈ বনাম বাৰু। হেলমেটৰ কাৰণে লাগিব এইটো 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 আৰু নালাগে, আৰু মাইক এটা লাগিব, মাইকটো মই অৰ্ডাৰ দিয়া নাই, সেইটো পিছত দিম বাৰু অৰ্ডাৰ। এতিয়া মই মোবাইলটো লৈ আছোঁ হাতত আৰু হাতেদি মানে ভিডিঅ' কৰি আছোঁ। এতিয়া ট্ৰাইপডত লগাই দেখুৱাম কিমানখিনি ৱাইড এংগল হয়, চাই লওক। এতিয়া ট্ৰাইপডত মোবাইলটো লগোৱাৰ পিছত এতিয়া চাওক কিমানখিনি ৱাইড আহিছে চাওক এতিয়া। তো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। নতুন নতুন আৰু ভাল ভাল ভিডিঅ' আহি আছে, আপোনালোকে চাই থাকিব। আজিলৈ বাই বাই। আৰু এটা ভুল হৈ গ'ল, ইয়াত এটা নোট থাকে, এইখিনিতে যোনটো যদি টাইট কৰে সেই নোটটো লগতে আহিব বুলি ভাবিছিলোঁ, কিন্তু ইয়াৰ লগত নাহিলে, তো এইটো এক্সট্ৰাকৈ অৰ্ডাৰ দিব লাগিব, সেইটো নাহিলে মই আকৌ এইটো হেলমেটত মাউণ্ট কৰিব নোৱাৰিম। তো এইটো সেইটো আহি লওক, সেইটো আজি অৰ্ডাৰ দিওঁ, আজি অৰ্ডাৰ দিয়াৰ পিছত কিমান দিনৰ পিছত আহে নাজানো, সেইটো অহাৰ পিছত হেলমেটত মাউণ্ট কৰিম, তাৰপিছত মই দেখুৱাই আছোঁ।